পি কাম স্বাগতম জনাই আমি আজি এটা নতুন পথৰ আৰম্ভ কৰিবলৈ লৈছোঁ যিহেতু আমি পিছৰ পৰা অনুশীলনীসমূহ আৰম্ভ কৰিছিলোঁ গতিকে আজি আমি প্ৰথম অধ্যায় প্ৰথম অধ্যায় আৰম্ভ কৰিবলৈ আগবাঢ়িছোঁ ইয়াৰ আগতে আমি কেইটামান কথা আলোচনা কৰি ল'ম তোমালোকে যিহেতু আগৰ শ্ৰেণীত আগৰ শ্ৰেণীবিলাকত তোমালোকে বিভিন্ন সংখ্যাৰ বিষয়ে শিকি আহিছা সেই সংখ্যাবিলাক আমি যেতিয়া শিকিছিলোঁ প্ৰথম আমি শিকিছিলোঁ স্বাভাৱিক সংখ্যাৰ বিষয়ে অৰ্থাৎ যিবিলাক সংখ্যা আমি গণনা কৰিছিলোঁ আৰম্ভণিৰ পৰা ওৱান টু থ্ৰী ফ'ৰ আদি কৰি যিবিলাক সংখ্যা আছিলে সেই সংখ্যাবিলাক আমি প্ৰথমতে শিকিছিলোঁ ইয়াৰ পিছতে আমি শিকিছিলোঁ জিৰ' ওৱান টু থ্ৰী এনেকৈ কৰি সংখ্যাবিলাকক এই প্ৰথম সংখ্যাবিলাকক আমি নাম দিছিলোঁ তেতিয়াৰ স্বাভাৱিক সংখ্যা আৰু এইবিলাক স্বাভাৱিক সংখ্যা বুলি কোৱা হয় আৰু এই শূন্যৰ পৰা আৰম্ভলৈ সেই সংখ্যাবিলাকক আমি নাম দিছিলোঁ পূৰ্ণ সংখ্যা ইয়াৰ পিছত আমি পাইছিলোঁ যে অখণ্ড সংখ্যাৰ বিষয়ে পাইছিলোঁ দুই প্ৰকাৰৰ অখণ্ড সংখ্যা ঋণাত্মক আৰু ধনাত্মক দুই প্ৰকাৰৰ অখণ্ড সংখ্যাৰ বিষয়ে পাইছিলোঁ তাৰপিছত আমি পাইছিলোঁ যে পৰিমেয় সংখ্যা আৰু অপৰিমেয় সংখ্যা এই দুয়োবিধ সংখ্যাক একেলগে আমি নাম দিছিলোঁ বাস্তৱ সংখ্যা পৰিমেয় আৰু অপৰিমেয় দুয়োটা সংখ্যাক আমি নাম দিছিলোঁ বাস্তৱ সংখ্যা গতিকে আজি আমাৰ বিষয়বস্তু হ'ল আমি বাস্তৱ সংখ্যাৰ বিষয়ে আলোচনা কৰিম বাস্তৱ সংখ্যা গতিকে আজি আমাৰ পাঠৰ বিষয়বস্তু হ'ব বাস্তৱ সংখ্যা গতিকে তোমালোকে বাস্তৱ সংখ্যাৰ বিষয়ে যেতিয়া পাইছিলা বাস্তৱ সংখ্যা মূলতে দুই প্ৰকাৰ এবিধ হ'ল পৰিমেয় আৰু আনবিধ হ'ল অপৰিমেয় সংখ্যা অ পৰিময় সংখ্যা তোমালোকে পৰিমেয়ৰ সংখ্যা আৰু অপৰিমেয়ৰ সংখ্যাৰ সম্পৰ্কত ধাৰণাটো স্পষ্ট হৈছিল কিজানি যে যিবিলাক সংখ্যা পৰিময় সংখ্যাবিলাক হ'ল পি ৱাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰি য'ত কিউ নট ইকুৱেল জিৰ' আছিল যে আমি ভগ্নাংশ আকাৰত তেনেকৈ প্ৰকাশ কৰিব পাৰোঁ আৰু অপৰিমীয় সংখ্যাবিলাক আছিল যিবিলাক আমি পি ৱাই কিউ আৰ কাৰ্ড প্ৰকাশ কৰিব নোৱাৰোঁ ধৰা উদাহৰণস্বৰূপে আমি ধৰোঁ অপৰিমীয়া সংখ্যাবিলাক পইণ্ট জিৰ' ওৱান জিৰ' জিৰ' ওৱান জিৰ' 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 ওৱান এনেকৈ উদাহলৈ গধূলি গৈ থাকে বা আমি এবিধ পাইছিলোঁ যে ৰুট থ্ৰী ৰুট টু ৰুট থ্ৰী ৰুট ফাইভ এনেকুৱা সংখ্যাবিলাক পাইছিলোঁ বা আমি অপৰিমীয় সংখ্যাবিলাক পাইছিলোঁ ধৰা পায় এটা এইবিলাক হ'ল অপৰিমীয় সংখ্যা আৰু পৰিমাণীয় সংখ্যাবিলাকক আমি দুই প্ৰকাৰে পাইছিলোঁ এবিধ হ'ল দশমিক বিন্দুৰ পৰিসমাপ্তি ঘটা এইবিলাক আমি নৱম শ্ৰেণীত পাই আহিছোঁ যে দশমিক বিন্দুৰ পৰিসমাপ্তি ঘটা আৰু দশমিক বিন্দুৰ পৰিসমাপ্তি নঘ নঘটা তাত নিৰৱধি পৌনপণিক এবিধ হ'ল সাৱধি এবিধ হ'ল নিৰৱধি পৌনপণিক এই বিষয়ে আমি নৱম শ্ৰেণীত নিশ্চয় শিকি আহিছোঁ এই পৰিমেয় আৰু অপৰিমেয় সংখ্যাবিলাকক একেলগে আমি বাস্তৱ সংখ্যা বুলি যিহেতু কৈছিলোঁ সেইখিনি কথা মই এতিয়া তোমালোকক এই পাঠত অনুগীয়াই গৈছোঁ এতিয়া আমি বাস্তৱ সংখ্যাৰ পিছতে আমি গণিতত গণিতৰ কিছুমান প্ৰক্ৰিয়া আমি আগৰ শ্ৰেণীত শিকি আহিছোঁ সৰু সৰু ক্লাছতে ধৰা আমি গণিতৰ বিভিন্ন সংখ্যাৰ আমি যোগ বিয়োগ পূৰণ আৰু হৰণ এই চাৰিটা প্ৰক্ৰিয়াৰ বিষয়ে নিশ্চয় শিকি আহিছোঁ যোগ কৰিবলৈ শিকিছোঁ বিয়োগ কৰিবলৈ শিকিছোঁ পূৰণ কৰিবলৈ শিকিছোঁ আৰু হৰণ কৰিবলৈও শিকিছোঁ আমি আজি এই তিনিটা প্ৰক্ৰিয়াৰ ভিতৰত এই হৰণ প্ৰক্ৰিয়া সম্পৰ্কে আলোচনা কৰিম হওক অৰ্থাৎ বাস্তৱ সংখ্যাৰ হৰণ যিটো প্ৰক্ৰিয়া তাত হৰণ প্ৰক্ৰিয়া সম্পৰ্কে আমি আলোচনা কৰিম গতিকে সেই হৰণ প্ৰক্ৰিয়াটোক আমি এটা সংখ্যাক এটা সংখ্যাৰে হৰণ কৰিলে কি হয় সেই সম্পৰ্কে আলোচনা কৰিম অৰ্থাৎ আমি আজি আলোচনা কৰিম বিভাজনৰ সম্পৰ্কীয় ইক্লিডৰ যিটো সূত্ৰ বা লেমাহ সেই সম্পৰ্কে আমি আলোচনা কৰিম গতিকে আমি আজি আলোচনা কৰিম বাস্তৱ সংখ্যাৰ বিভাজন অৰ্থাৎ কেনেকৈ কেনেকৈ হৰণ কৰিব পাৰি সেই সম্পৰ্কে বা বিভাজ্যতা সম্পৰ্কে আলোচনা কৰিম গতিকে বিভাজ্যতা বিভাজ্যতা বা ডিভিজিবিলিটি এই সম্পৰ্কে আলোচনা কৰিম গতিকে ডিভিজিবিলিটি সম্পৰ্কত আমি যদি চাওঁ এটা আমি হৰণ কৰি চাওঁ যিহেতু যিবিলাক হৰণ আমি আগতেও শিকি আহিছোঁ ধৰা আমি এটা সংখ্যাক আমি হৰণ কৰি চাওঁ বিভিন্ন সংখ্যাক আমি হৰণ কৰি চাওঁ আমি এটা সংখ্যা লৈছোঁ ধৰা দুই দুইৰে আমি হৰণ কৰোঁ ছয়ক তেতিয়া হৰণ কৰিলে তাত তিনিবাৰ যাব ছয় হ'ব এতিয়া ছয়ৰ পৰা ছয় বি কৰিলে আমি পাম শূন্য এতিয়া ছয়ৰ পিছত আমি এটা সংখ্যা লওঁ দুইৰে দুইৰে হৰণ কৰিম সাতক হৰণ কৰি চাওঁ তেতিয়া তিনিবাৰ যাব ছয় হ'ব দুই তিনি গুণ ছয় বিষ কৰিলে সাতৰ পৰা ছয় বিষ কৰিলে এক আৰু এটা সংখ্যা হৰণ কৰি চাওঁ দুইৰে আঠক হৰণ কৰি চাওঁ আঠক হৰণ কৰিলে চাৰিবাৰ যাব আঠ হ'ব বাকী থাকিব শূন্য আকৌ এটা সংখ্যা আহৰণ কৰি চাওঁ ন তেতিয়া চাৰিবাৰ যাব আঠ হ'ব বিষ কৰিলে এক হ'ব যদি আমি দুইৰে হৰণ কৰি চালোঁ যে ছয় হৰণ কৰি চালোঁ সাতক হৰণ কৰি চালোঁ আঠক হৰণ কৰি চালোঁ ন হৰণ কৰি চালোঁ এতিয়া এই হৰণ কৰা প্ৰক্ৰিয়াটোত আমি দুইটোক এটা নাম দিছিলোঁ আগত তোমালোকৰ যিহেতু তৃতীয় বা চৈধ্য শ্ৰেণীত শিকিছা বা তাৰপিছতো শিকিছা দুইটো হ'ল ভাজক ছয়টো হ'ল ভাৰ্য দুইটোক কোৱা হয় ভাজক ছয়টোক কোৱা হয় ভা ভাৰ্য আৰু তিনিটোক কোৱা হয় ভাগ ফল আৰু শূন্যটোক কোৱা হয় বাকী এইটো অংকটো যেনেকৈ দুইটোক ভাজক অৰ্থাৎ যি হৰণ কৰে যাক হৰণ কৰে সি হ'ল ভাৰ্য আৰু হৰণ কৰাৰ ফলত আমি যিটো উত্তৰ পাম সেইটো হ'ল ভাগ ফল আৰু বি কৰাৰ পিছত যিটো সংখ্যা থাকিব সেই সংখ্যাটোক কোৱা হ'ব ভাগ শেষ আমি আৰু তিনিৰে কৰি চাওঁ তিনিৰে বিভিন্ন সংখ্যা গ্ৰহণ কৰি চাওঁ আমি এইবাৰ তিনিয়ে হণ কৰিলোঁ ছয় হণ কৰি চাওঁ ছয়ক হণ কৰিলে এবাৰ গ'ল তিনিয়ে হ'ল দুবাৰ গ'ল ছয় হ'ল গোটেই ভাগ্ষিক থাকিলে শূন্য এইবাৰ আমি তিনিয়ে হণ কৰি চাওঁ সাতক দুবাৰ গ'ল ছয় হ'ল বিষ কৰিলে এক থাকিব এইবাৰ আমি তিনিয়ে সৰণ কৰি চাওঁ আঠক হৰণ কৰি চালে দুবাৰ গ'ল ছয় হ'ল বাকী থাকিলে দুই এইবাৰ আমি তিনিৰে আৰু সংখ্যা গ্ৰহণ কৰি চাওঁ তিনিৰে আমি আৰু সংখ্যা হৰণ কৰি চাওঁ তিনিৰে এইবাৰ আমি ন গ্ৰহণ কৰি চাওঁ আগৰ আঠ শৰণ কৰিছিলোঁ এইবাৰ আমি ন হৰণ কৰি চাওঁ তিনি হৰণ কৰি চাওঁ ন তেতিয়া তিনিবাৰ গ'ল ন হ'ল বাকী থাকিলে শূন্য এতিয়া আমি দেখিলোঁ প্ৰথমটো ক্ষেত্ৰত দুয়োৰে শৰণ কৰাত আমি এবাৰ শূন্য বাকী পালোঁ এবাৰ এক বাকী পালোঁ তাৰপিছত আকৌ শূন্য বাকী পালোঁ তাৰপিছত আকৌ এক বাকী পালোঁ তিনিৰে আমি সংখ্যাবিলাকৰ হৰণ কৰি চালোঁ শূন্য বাকী পালোঁ এক বাকী পালোঁ দুই বাকী পালোঁ আকৌ শূন্য পালোঁ অৰ্থাৎ এই আগতে পোৱাখিনি সংখ্যাৰ পুনৰাবৃত্তি ঘটিছে আমি চাৰিয়ে শৰণ কৰি চাওঁ বিভিন্ন সংখ্যাত চাৰিয়ে হৰণ কৰি চাওঁ চাৰিয়ে আমি ছয় হৰণ কৰি চাওঁ একেকেইটা সংখ্যা আমি আৰম্ভ কৰিছোঁ এবাৰ গ'ল চাৰি হ'ল বাকী থাকিলে দুই এইবাৰ আমি চাৰিয়ে হন কৰি চাওঁ সাতক এবাৰ গ'ল চাৰি হ'ল বাকী থাকিলে তিনি এইবাৰ আমি চাৰিয়ে আঠক হন কৰি চাওঁ দুবাৰ গ'ল আঠ বাকী আঠ হ'ল বাকী থাকিলে শূন্য এইবাৰ আমি চাৰিয়ে নগ হৰণ কৰি চাওঁ দুবাৰ গ'ল আঠ হ'ল বাকী থাকিলে এক এইবাৰ আমি চাৰি এটা দহক হৰণ কৰি চাওঁ দুবাৰ গ'ল আঠ হ'ল বাকী থাকিলে দুই আৰু আমি তেনেকৈ হৰণ কৰি গৈ থাকিব পাৰিম আমি তেনেকৈ হৰণ কৰি গৈ থাকিব পাৰিম তেতিয়া হৰণ কৰি গৈ থাকিলে আমি তাৰ ভাগ শেষৰ মানটো তেনেকৈ উলিয়াই লৈ গৈ থাকিব পাৰিম এতিয়া আমি আৰু এটা হৰণ কৰি চাওঁ চাৰিয়ে এঘাৰখনকৈ চাওঁ এঘাৰখনকৈ চাওঁ তেতিয়া তিনি দুবাৰ গ'ল আঠ হ'ল বাকী থাকিলে তিনি চাৰিয়ে বাৰখনকৈ চাওঁ তিনিবাৰ গ'ল বাৰ হ'ল শূন্য হ'ল এইবিলাক যে আমি ইমান হৰণ কৰিছোঁ কিয় এটা কথাৰ আমি উমান পাবৰ কাৰণে আমি প্ৰথমতে যদি চাওঁ চাৰিয়ে আহৰণ কৰিলোঁ প্ৰথমতে বাকী পালোঁ দুই তাৰপিছত বাকী পালোঁ তিনি তাৰপিছত বাকী পালোঁ আমি শূন্য শূন্য জিৰ' ওৱান টু থ্ৰী আকৌ জিৰ' হ'ল অৰ্থাৎ এই একেখিনি সংখ্যাৰে পুনৰাবৃত্তি হ'ব শূন্যৰ পিছত আকৌ আমি আৰম্ভ হ'ব ওৱান তাৰপিছত টু তাৰপিছত থ্ৰী তাৰপিছত ফ'ৰ এই আলোচনাৰ পৰা আমি এটা কথা নিশ্চিত হ'লেও যে যদি দুইৰে হৰণ কৰা হয় দুইৰে যিকোনো সংখ্যা হৰণ কৰা হয় আমি সেই কথাখিনি লিখিতভাৱে লৈ লওঁ যে যদি দুইৰে হৰণ কৰে দুইৰে হৰণ কৰে দুইৰে হৰণ কৰিলে আমি কি পাম আমি বাকী পাম কিমান বাকী বা ভাগ শেষ পাম আমি শূন্য পাব পাৰোঁ এক পাব পাৰোঁ আৰু অন্য আমি পাব নোৱাৰোঁ যদি তিনিৰে হৰণ কৰোঁ আমি যদি তিনিৰে যিকোনো ৰাখি যিকোনো সংখ্যাক আমি হৰণ কৰোঁ তেতিয়াহ'লে বাকী কিমান থাকিব পাৰে শূন্য থাকিব পাৰে এক থাকিব পাৰে দুই থাকিব পাৰে যদি চাৰিয়ে হৰণ কৰোঁ আমি পৰীক্ষা কৰি চালোঁ চাৰিয়ে যদি হৰণ কৰোঁ তেতিয়াহ'লে বাকী কিমান থাকিব পাৰে জিৰ' থাকিব পাৰে ওৱান থাকিব পাৰে টু থাকিব পাৰে আৰু থ্ৰী থাকিব পাৰে এনেকৈ যদি আমি পাছেৰে হৰণ কৰা বুলি কওঁ পাছেৰে হৰণ কৰিলে আমি নিশ্চয় হৰণ নকৰাকৈ উলিয়াব পাৰিম যে যদি পাছেৰে হৰণ কৰা হয় পাছেৰে যদি হৰণ কৰা হয় তেতিয়া এইকেইটাৰ নিচিনাকৈ আমি নিশ্চয় ক'ব পাৰিম তাৰ বাকী কি কি থাকিব পাৰে জিৰ' থাকিব পাৰে ওৱান থাকিব পাৰে টু থাকিব পাৰে থ্ৰী থাকিব পাৰে ফ'ৰ থাকিব পাৰে এইখিনি সংখ্যাৰে পুনৰাবৃত্তি হ'ব এতিয়া আমি এই সংখ্যাবিলাকক এই সংখ্যাবিলাকক যদি চাওঁ যে আমি এই সংখ্যাটোক আমি যদি চাওঁ দুইৰে সাত ছয় খন কৰিছোঁ দুইৰে ছয় খৰণ কৰিছোঁ আমি ছয় সংখ্যাটো কেনেকৈ উলিয়াব পাৰিম ছয় সংখ্যাটো আমি যদি উলিয়াবলৈ চাওঁ যে ছয় আমি কেনেকৈ পাম যে ছিক্স ইকুৱেল ছিক্স ইজ ইকুৱেল টু ইণ্টু থ্ৰী প্লাছ জিৰ' অৰ্থাৎ আমি কৰিছোঁ কি ভাৰ্য আৰু ভাগ ফল এই দুটা পূৰণ কৰিছোঁ তাৰ লগত ভাগ শেষ যোগ কৰিছোঁ তেতিয়া সাতটো আমি যদি চাওঁ টু ইণ্টু সাতটো যদি আমি চাওঁ টু ইণ্টু থ্ৰী প্লাছ ওৱান সেইটো সময়ত আমি কিমান পাম নিশ্চয় সাত পাম টু টু ইণ্টু থ্ৰী মানে ছিক্স প্লাছ ওৱান অৰ্থাৎ ছেভেন পাম গতিকে আমি এই সংখ্যাবিলাকক এই যিবিলাক সংখ্যা হৰণ কৰিলোঁ তেনেকৈ আঠটো আমি পাম টু ইণ্টু ফ'ৰ প্লাছ জিৰ' নাইনটো পাম আমি টু ইনটু ফ'ৰ প্লাছ ওৱান অৰ্থাৎ ভাৰ্য আৰু ভাগ ফল এই দুটা পূৰণ কৰি আমি এক যোগ দিছোঁ তেনেকৈ আমি সংখ্যাবিলাক উলিয়াইছোঁ গতিকে আমি এই কথাটোৰ পৰা ইয়াত এটা আমি যদি প্ৰমাণ কৰি চাওঁ আমি এই এই সংখ্যাটোকে লৈছোঁ নাইনক দুই আসন কৰা সংখ্যাটোক আমি এতিয়া ইহঁতক এটা বেলেগ নাম দিম যে আমি এইটো নাম দিলোঁ বি দুইটোক নাম দিলোঁ বি নাইনটোক নাম দিলোঁ আমি নতুনকৈ নাম দিলোঁ এ আৰু ফ'ৰটোক নাম দিলোঁ কিউ আমি বিৰে ইয়াক হৰণ কৰাৰ পিছত এটা সংখ্যা কিবা এটা পালোঁ বাকী পালোঁ আৰ আমি যদি এই নাইনটোৰ গোটেই আমি তুলনা কৰোঁ তেতিয়া আমি নাইন ইকুৱেল পাইছিলোঁ টু ইন টু ফ'ৰ প্লাছ ওৱান আমি যদি এই সূত্ৰমতে ইয়াক পাতিবলৈ যাওঁ অৰ্থাৎ এই ইজকুৱেল যদি আমি উলিয়াবলৈ যাওঁ তেতিয়া আমি যেনেকৈ পাতিছিলোঁ নাইন ইকুৱেল আমি পাতিছিলোঁ যে নাইনটোক আমি যেতিয়া হৰণ কৰিছিলোঁ দুইৰে চাৰিবাৰ গৈছিলে আঠ হৈছিলে বাকী থাকি আছিলে এক আমি তাৰ নিচিনাকৈ যদি বিৰে এই হৰণ কৰিলোঁ কিউবাৰ গ'ল ইয়াৰ সংখ্যাটো বঢ়োৱাৰ পিছত বাকী থাকিলে আৰ আমি যেনেকৈ নাইনটোক লিখিছিলোঁ যে নাইন ইকুৱেল আমি লিখিছিলোঁ আমি নাইন ইকুৱেল লিখিছিলোঁ নাইন ইজ ইকুৱেল টু ইন টু ফ'ৰ টু ইণ্টু ফ'ৰ প্লাছ ওৱান প্লাছ ওৱান তেতিয়াহ'লে আমি এই সংখ্যাটোক যদি তেনেকৈ লিখিবলৈ যাওঁ যে এ ইকুৱেল কিমান এ ইজ ইকুৱেল আগতে যদি যদি চাওঁ বি ইনু কিউ বি ইন্ প্লাছ আৰ নিশ্চয় হ'ব ইয়াৰ নিচিনাকৈ হ'ব এইটো আমি যিহেতু নাইন টু যেনেকৈ লিখিছোঁ টু ইনটো ফ'ৰ প্লাছ ওৱান তেতিয়া এই যোগ্য হ'ব বি কিউ প্লাছ আৰ ইয়াৰ পিছত আমি যদি দেখোঁ যে ইয়াত দুয়োৰে হৰণ কৰোঁতে ভাগ শেষ কিমান হৈছিলে জিৰ' আৰু ওৱান কাইতকৈ কম হৈছিলে দুইতকৈ কম হৈছিলে তিনিৰে হন গড়েৰে ভাগ শেষ হৈছিলে জিৰ' ওৱান আৰু টু যি আটাইতকৈ সৰু সংখ্যাটো হ'ল জিৰ' আৰু ডাঙৰ সংখ্যাটো হ'ল টু ফ'ৰে হৰ্ণ গোড়ে আমি ভাগ শেষ পাইছিলোঁ জিৰ' ওৱান টু থ্ৰী পাইছিলোঁ কাৰণ আমি ফ'ৰে হ্ৰণ কৰি আমি পাইছিলোঁ এইটো আমি লিখিটো আছে যে অতি সৰু হ'ল শূন্য আৰু অতি ডাঙৰ হ'ল থ্ৰী থ্ৰীৰ পিছত আকৌ শূন্য আৰম্ভ হৈছে এইটো থ্ৰীৰ পিছত আকৌ শূন্য আৰম্ভ হৈছে গতিকে আমি ফ'ৰে শ্ৰণ কৰি পালোঁ যে আটাইতকৈ সৰু সংখ্যাটো হ'ল বাকী শূন্য আৰু আটাইতকৈ ডাঙৰ সংখ্যাটো হ'ল থ্ৰী ফাইভেৰে হ্ৰণ কৰি আমি পাইছিলোঁ আটাইতকৈ সৰু সংখ্যাটো হ'ল জিৰ' আৰু ডাঙৰ সংখ্যাটো হ'ল ফ'ৰ এতিয়া যদি আমি ইয়াৰ লগত তুলনা কৰোঁ তেতিয়া আৰৰ মানটো কিমান হ'ব পাৰে এইখিনি হ'ল আৰৰ মান যে ইয়াত আঁৰ মানটো কিমান হ'ব পাৰে যিটোৱে হৰণ কৰা হয় বিতকৈ আঁৰৰ মানটো সৰু হ'ব গতিকে আমি আৰৰ মানটো আমি যদি আৰৰৰ মানটো কম্পেয়াৰ কৰি চাওঁ আৰৰ মানটো আৰ ইজিকেলি কিমান হ'ব পাৰে সি শূন্য হ'ব পাৰে সমান শূন্য হ'ব পাৰে বা শূন্যতকৈ ডাঙৰ হ'ব পাৰে আৰু সি যিহেতু আমি দেখিছোঁ টু ইনটু ফ'ৰ প্লাছ ওৱান অৰ্থাৎ ওৱান সংখ্যাটো টুতকৈ যিটো হৰণ কৰা হয় তাতকৈ সৰু হৈছে গতিকে সি হ'ব লাগিব বিতকৈ সৰু এই যিটো আমি এ ইজুকীয় বি কিউ প্লাছ আৰ য'ত আৰ ইজ গ্ৰেটাৰ দেন ইকুৱেল জিৰ' এণ্ড লেচ চেন ইকুৱেল বি আমি তাত ক'ম ইকুইডৰ বিভাজন প্ৰমেয়িকা গতিকে এইটোকে আমি ইকুইডৰ উপপাদ্য বুলি ক'ম ইকুইডৰ বিভাজন প্ৰমেয়িকা যে দুটা যোগাত্মক সংখ্যা অখণ্ড সংখ্যা এ আৰু বি দিয়া থাকিলে এনে দুটা অদ্বিতীয় কিউ আৰু আৰ থাকিব য'ত এ ইজ ইউকুৱেল বি কিউ প্লাছ আৰ আমি লিখা কথাটো আৰু আৰ ইজ গ্ৰেটাৰ দেন ইকুৱেল জিৰ' এণ্ড লেছ দেন ইকুৱেল বি গতিকে এইটোক আমি ইউক্লিডৰ বিভাজনৰ প্ৰমেয়িকা বুলি ক'ব পাৰিম গতিকে আমি ইউক্লিডৰ বিভাজনৰ প্ৰমেয়িকা সম্পৰ্কে যিহেতু আলোচনা কৰিলোঁ তোমালোকে নিশ্চয় বুজি পাইছা ইউক্লিডৰ বিভাজন প্ৰমেয়িকা কি যিহেতু ভাজ্য ভাজক আৰু ভাগফলৰ যিটো সম্পৰ্ক সেই সম্পৰ্কটোৰ বিষয়ে আমি নৱম মানচ্ৰেণীটো শিকি আহিছোঁ আৰু এতিয়াও আমাক মই এবাৰ এই কথাটোৰ বিষয়ে আলোচনা কৰিলোঁ আৰু সেই কথাটোকে ইগুলিডে ইগিডৰ বিভাজন প্ৰমেয়িকা হিচাপে লিখিছিল এতিয়া আমি ইগিডৰ বিভাজন প্ৰমেয়িকা সম্পৰ্কত যে আলোচনা কৰিম ইয়াৰ পিছতে আমি ইগিডৰ কেইটামান কথা বা আগতে পোৱা কেইটামান কথা আমি জানি লওঁ আহ সেই যথাকেইটা হ'ল যে আমি যদি চাওঁ ই গ্ৰীডৰ বিহাজন প্ৰমেয়কাত এই পাঠটোত আমি কেইটামান কথা জানিব লাগিব প্ৰমেয়া প্ৰমেয়িকাটো পিছত আমি জানিব লাগিব কলন নিধিটো কি এল এলগৰিথিম মানে কি তোমালোকে এলগৰিথিম নিশ্চয় নৱম শ্ৰেণীত পাই আছে এলগৰিথিম কি বা কলন নিধি কি কলম নিধি হ'ল যিকোনো এটা বিশেষ ধৰণৰ সমাধানৰ প্ৰণালী যিকোনো এটা বিশেষ ধৰণৰ সমাধানৰ প্ৰণালীক আমি কলম নিধি বুলি ক'ম উদাহৰণস্বৰূপে মই যদি কওঁ তোমালোকে লহাগু এটা ধৰা দুভাগৰ এক দুভাগৰ এক যোগ তিনিভাগৰ এক সৰল কৰা তেতিয়া তোমালোকক ক'ম যে প্ৰণালীটো এনেকৈ কৰিবা দুই আৰু তিনি প্ৰথম লহাগু ল'বা দুই আৰু তিনি লহাগু ল'বা তাৰপিছত হ্ৰটোৱে লহাগুৰু ঘৰণ কৰিবা হৰণ কৰি যিটো পাবা তাক লবটোক পূৰণ কৰিবা তিনিয়ে আকৌ লহাগুৰু ঘৰণ কৰিবা যিটো পাবা সি আকৌ লবটোক পূৰণ কৰিবা এই যিটো প্ৰণালী যে এইটো সৰল কৰা যিটো প্ৰণালী সেই প্ৰণালীটোক কোৱা হয় যিটো প্ৰণালী সেই তাক কোৱা হ'ব এলগৰেথিম বা কলনিধি বুলি কোৱা হয় আনহাতে আৰু এবিধ কথা আমি জানো যে লেমা বা প্ৰমেয়িকা কি লেমা বা প্ৰমেয়িকা কি লেমা বা প্ৰমেয় প্ৰমেয়িকা হ'ল এনেকুৱা যে আমি ক'লোঁ যে সামান্তৰিকৰ বিপৰীত বাহুবিলাক সমান জোখৰ সামান্তৰিকৰ বিপৰীত বাহুবিলাক সমান জোখৰ এতিয়া তুমি প্ৰমাণ কৰিব লাগে যে বৰ্গ এটা বৰ্গৰ এটা বৰ্গ এটা সামান্তৰিক বা বৰ্গৰ প্ৰতিটো কোনোবা নভৈ থাকি বা বৰ্গৰ প্ৰতিটো বাহু সমান জোখৰ যাতে আমি এই সামান্তৰিকৰ বিপৰীত বাহুবিলাক সমান জোখৰ বুলি লৈ পেলাই সেইটো উদেশ সেইটোক লৈ আমি বেলেগ এটা প্ৰমাণ কৰিম অৰ্থাৎ সেইটোক আমি বিবৃতি হিচাপে লৈ আমি বেলেগ এটা প্ৰমাণ কৰিব পাৰিম সেইটোক কোৱা হয় প্ৰমেয়িকা গতিকে এই প্ৰমেয়িকা আৰু এলিগথিজিমৰ মাজত ইমানেই পাৰ্থক্য আছে এতিয়া আমি এই ইগ্ৰেডৰ বিভাজন প্ৰমিকা ব্যৱহাৰ কৰি যিকোনো দুটা ৰাখিৰ আমি লহাগু বা গসাগু উলিয়াব পাৰিম গতিকে লহাগু আৰু গোসাগু উলিওৱাৰ পদ্ধতিৰ বিষয়ে আমি আজি অকণমান আলোচনা কৰোঁ যে লহাগুণো আৰু বা গসাগুণো কেনেকৈ উলিয়াব পাৰি দুটা সংখ্যা তোমালোকক দিলে কেনেকৈ আমি লহাগু উলিয়াম বা কেনেকৈ গহাগু লসাগুটো কেনেকৈ উলিয়াম বা গহাগুটো কেনেকৈ উলিয়াম আমি তাৰ আলোচনা কৰোঁ যে তোমালোকক দুটা সংখ্যা আমি এনেই আমি কিতাপত নাযাওঁ কিতাপৰ অনুশীলনী নকৰাকৈ আমি দুটা সংখ্যা এনেই উলিয়াবলৈ চাওঁ যিকোনো দুটা সংখ্যা কিতাপৰ নোহোৱাকৈ আমি উলিয়াবলৈ চাওঁ তোমালোকক দিলে ফ'ৰ হাণ্ড্ৰেড ফিফটি ফাইভ ফ'ৰ হাণ্ড্ৰেড ফিফটি ফাইভ আৰু আৰু ফৰ্টি টু ফৰ্টি টুৰ গসাগু উলিয়াব লাগে গা ও উলিয়াব লাগে কিমান উলিয়াব লাগে গতিকে গসাগু উলিয়াবৰ কাৰণে আমি সংখ্যা দুটাৰ মাজত যিটোৱে আটাইতকৈ সৰু সেই সৰু সংখ্যাটো আমি ডাঙৰ সংখ্যাটোক যিটো ইগ্ৰীডৰ কলম নিধি ইগ্ৰীডৰ যিটো বিভাজন প্ৰমেৰিকা সেই প্ৰমেৰিকা আমি ব্যৱহাৰ কৰিম গতিকে আমাৰ হৰণ কৰিম তেতিয়াহ'লে যদি হৰণ কৰি চাওঁ ফ'ৰ হাণ্ড্ৰেড ফিফটি ফাইভক ফ'ৰ হাণ্ড্ৰেড ফিফটি ফাইভ আমি হৰণ কৰি চাওঁ কিমান বাৰ যায় কোনটো কিমান বাৰ যায় ফ'ৰ হাণ্ড্ৰেড ফ'ৰ হাণ্ড্ৰেড ফিফটি ফাইভ তাক আমি ফৰ্টি টুৰে হৰণ কৰি চাওঁ ফৰ্টি টু ওৱান বাৰ এবাৰ গ'ল ফৰ্টি টু হ'ল পাঁচৰ দুই গ'ল থাকিল তিনি পঁয়ত্ৰিছ হ'ল গতিকে পঁয়ত্ৰিছ বাকী থাকিলে এবাৰ গ'ল পঁয়ত্ৰিছ বাকী থাকিলে গতিকে আমি তাক তেনেকৈ লিখিব পাৰিম যে ফৰ্টি ফ'ৰ হাণ্ড্ৰেড ফিফটি ফাইভ এবাৰ গ'ল পঁয়ত্ৰিছ হ'ল কিন্তু ইয়াত এবাৰ নহয় এইটো ফৰ্টি টু হ'ল পাঁচ দি গ'ল থাকিল তিনি আৰু পাঁচ নামি আহিলে কিন্তু পাঁচ নামি অহাৰ পিছতো যেতিয়া হৰণ নগ'ল তেতিয়াহ'লে ইয়াত আৰু এটা শূন্য বহিব অৰ্থাৎ দহ বাৰ গ'ল আৰু পঁয়ত্ৰিছ বাকী থাকিলে গতিকে আমি ইয়াক ফ'ৰ হাণ্ড্ৰেড ফিফটি ফাইভত এনেকৈ লিখিব পাৰিম ফ'ৰ হাণ্ড্ৰেড ফিফটি ফাইভক এনেকৈ লিখিব পাৰিম যে এবাৰ গ'ল গতিকে ফৰ্টি টু ইনটো দহ বাৰ গ'ল দহ টেন প্লাছ থাৰ্টি ফাইভ এতিয়া এতিয়া আমি হৰণ কৰিব যিটো ভাগ শেষ পালোঁ ভাগ শেষ পালোঁ থাৰ্টি ফাইভ আৰু যিটোক আমি যিটো আমি হৰণ কৰিছিলোঁ আগৰ সংখ্যাটো হ'ল ফৰ্টি টু গতিকে এতিয়া আমি পঁয়ত্ৰিছৰে আকৌ বিয়াল্লিছক হৰণ কৰিব লাগিব গতিকে আমি যদি বিয়াল্লিছৰ সমান পাতো তেতিয়া আমি বিয়াল্লিছৰ ঘৰণ কৰিম ফৰ্টি টু ঘন কৰিম থাৰ্টি ফাইভেৰে তেতিয়া এবাৰ গ'ল থাৰ্টি ফাইভ হ'ল বাকী থাকিব চেভেন গতিকে আমি ইয়াত লিখিব পাৰিম ফৰ্টি টু সমান আমি লিখিব পাৰিম থাৰ্টি ফাইভ ইণ্টু ওৱান প্লাছ চেভেন এতিয়া আমি যিটো সংখ্যা বাকী থাকিলে ছেভেন ছেভেনে আমি হৰণ কৰিম থাৰ্টি ফাইভক এতিয়া হৰণ কৰি চাওঁ থাৰ্টি ফাইভ ডিভাইডেড বাই চেভেন হৰণ কৰি চালে যাব পাঁচ বাৰ থাৰ্টি ফাইভ হ'ব গতিকে এইবাৰ বাকী থাকিব জিৰ' গতিকে আমি এইবাৰ লিখিব পাৰিম থাৰ্টি ফাইভ ইজ ইকুৱেল আমি ইকুৱেডৰ বিভাজন অফ আমেৰিকাৰ মতে ছেভেন ইণ্টু ফাইভ ছেভেন ইন্টু ফাইভ প্লাছ জিৰ' এই আলোচনাখিনিৰ পৰা এতিয়া আমি লক্ষ্য কৰিলোঁ যে যেতিয়ালৈকে ভাগশে জিৰ' নহয় আমি তেতিয়ালৈকে হৰণ কৰি গৈ আছোঁ তাত কোনে হৰণ কৰিছোঁ বাকীটোৱে যি ভাৰ্যক ভাৰ্যটোক আমি হৰণ কৰি গৈ আছোঁ ভাজকটোক হৰণ কৰি গৈ আছোঁ তথা তাক ভাৰ্য বনাইছোঁ বাকীটোৱে আমি ভাৰ্য বনাইছোঁ কাক যিটো আগতে ইয়াৰ আগৰ আগৰটো খণ্ড আগৰটো ষ্টেপত বা খণ্ডত যিটো আগতে ভাৰ্য আছিলে ভাজক আছিলে সি তাক আমি ভা ভাৰ্য বনাইছোঁ গতিকে আমি তাক ভাগ কৰিছোঁ এনেকৈ আমি যদি দেখোঁ যে শেষত যিটো সংখ্যাৰে হৰণ কৰিলে ভাগ শেষ নাথাকে সেয়ে হ'ব সেই সংখ্যা দুটাৰ গসাগৰ অৰ্থাৎ চেভেন এই সংখ্যাৰ ক্ষেত্ৰত ছেভেন টু হ'ব ফৰ্টি টু আৰু থ্ৰী হাণ্ড্ৰেড ফিফটি ফাইভৰ ফ'ৰ হাণ্ড্ৰেড ফিফটি ফাইভৰ গহাগু বুলি আমি ক'ম এই সম্পৰ্কত আমি এটা সোপান এই আমি যিটো কৰিলোঁ সেইটো সোপান হিচাপে ইউক্লিডে দি থৈ গৈছে গতিকে আমি সেই সোপানটো চাওঁচোন যে সোপানটো হ'ল এই এইকেইটা ষ্টেপ আমি কৰিব লাগিব যে সোপান ওৱান চি আৰু ডিত ই দুটা বিভাজন প্ৰমেয়িকা প্ৰয়োগ কৰা যেতিয়া আমি পূৰ্ণ সংখ্যা কিউ আৰু আৰ পাম অৰ্থাৎ আমি এনেকৈ প্ৰথমতে বিভাজন কৰিছোঁ যি একেটা সংখ্যাক আমি এনেকৈ বিভাজন কৰিছোঁ তাৰপিছত ষ্টেপ দুই ষ্টেপ দুইটোত হ'ল যদি আৰ ইকুৱেল জিৰ' হয় তেন্তে চি ডিৰ গষাগু হ'ব ডি অৰ্থাৎ যিটো সংখ্যাৰে হৰণ কৰিলে ভাগ শেষটো জিৰ' হ'ল সেই সংখ্যাটোৱেই হ'ব তাৰ গসাগু আৰ নট ইকুৱেল জিৰ' যদি ভাগশেষ জিৰ' নহয় তেতিয়াহ'লে আৰত বিভাজন প্ৰমেয়িকা অৰ্থাৎ এই প্ৰয়োগ কৰি গৈ থাকিব লাগিব তিনি নম্বৰ ষ্টেপটোত হ'ল যদি ভাগশেষ শূন্য পোৱালৈকে এই প্ৰণালীটো অব্যাহত ৰাখিব লাগিব এই পৰ্যায়ত পোৱা ভাজকটোৱেই হ'ব নিন্ন গসাগু গতিকে আমি সেই ষ্টেপ মতে সেই ষ্টেপমতেই আমি এই অংকটো কৰিছোঁ যে এই যিটো ষ্টেপ সোপান দি থোৱা আছে সেই সোপানৰ মতেই আমি যিহেতু এইটো অংক কৰিছোঁ গতিকে আমি শৰণ কৰি হৰণ কৰি গৈ আছোঁ আৰু যেতিয়ালৈকে আমি ভাগ শিক জিৰ' পোৱা নাই তেতিয়ালৈকে আমি শৰণ কৰি গৈ আছোঁ আৰু শেষৰ যিটো ভাৰ্য ভাজক সিয়ে হ'ব দুয়োটা ৰাখিৰ গহাগু গতিকে আমি এই ইগিডৰ বিভাজন প্ৰমেকা ব্যৱহাৰ কৰি দুটা ৰাখিৰ গহাগু উলিয়াব পাৰিম গতিকে আমি আজিৰ পাঠত ই বিভাজ্যতা আৰু ইগিডৰ বিভাজন প্ৰমেৰিকা সম্পৰ্কে আলোচনা কৰি লওঁ হওক ইয়াৰ পিছৰ পাঠত আমি অনুশীলনীৰ প্ৰশ্নসমূহৰ উত্তৰ কৰিবলৈ বা আলোচনা কৰিম গতিকে ইগলিডৰ বিভাজন প্ৰমেৰিকাটো আমাৰ অতি আৱশ্যকীয় এটা চেপ্তাৰ